Ότι άμα με τρίπελ όλοι, ο Χόμερ μας έχουν καλή λύση. Ο Χόμερ στον ζαμπτρόπο, μπορώ να με τρίπα σώπο. Μω καλή δύσκολο να ζάει όλοι, ο Χόμερ μιλάμε στον ζαμπτρόπο. Αν όλοι, ο Χόμερ στον ζαμπτρόπο. Ρασταν όλοι, ο Χόμερ στον ζαμπτρόπο. Είτε ποτέ βιβάμ παλέ, ποκά παλέ. Είτε με τρίπελ όλοι, κάντον την ίδια. Οχόμια καλή δίθακα, οχόμια έκπαισα σ' άλλη να πω εσάω, οχόμια ζακρίν να μόν να πάει. Σόρκαρο δαϊκτό νοχαϊκά, αμάρ δαϊκτό αγή πολύ. Μπορώ πως άλλη καουνσιλόρ, μάνε Τζόνσον και το οχόμα τον χωριτακή μου έκανε μόνο πω εσάω, πονσάς του κύτκο το μπεσί παμπόι. Πονσάς του κύτου, ένα κουάρ διά χωρίσε, έτω οχόρ μπορώ ζακρίν βάκα, όλα χωρίσκητη, σικά, δικά, আৰু লগতে অকল বড়ো গাঁও গাঁও গাঁওখিনিত কাম কৰিবৰ কাৰণে পঞ্চাছ কোটি বাকী পঞ্চায়ত থাকিবই পঞ্চায়তৰ সভাপতি সদস্য বড়োবিলাক থাকিবই পঞ্চায়তৰ যিমান আঁচনি বড়ো গাঁৱত হ'বই ইয়াৰ পিছতো শিক্ষা বিভাগৰ স্কুল বনোৱাৰ পৰা মাষ্টৰ দিয়া বাউণ্ডাৰী লোৱাৰ পৰা এডুকেশ্যন ডিপাৰ্টমেণ্টৰ বা অসম চৰকাৰৰ পইচা পাবই PWD, এগ্রিকালচার পিসারি দুনিয়ার জি অসম সরকারৰ আজি অরুণোদয় তরুণোদয় জি আছে এইখিনিও বড় মানুহতা বড় গাঁৱত সববতে হবই 50 কোটি তো বড় বিলাকে একে লগে অকল জাতিটো কাম কৰিবৰ কাৰণে যেটো অন্য জাতিয়ে এইখিনিটো পোৱা নাই অসমীয়া গালি দি থাকে অসমীয়া এক পয়সা চাৰি না পয়সাও অসমীয়া জাতির নামত নাপায় নাপায় নেকি আপুনি কলিতা পায় নেকি আপুনি নাপায় বুঝি পেয়েছে এতিয়া গোটেই বস্তু নির্ভর হব আপোনালোকৰ ওপৰত কিহৰ কাৰণে আন্দোলন কৰিছিল কি লাগে বুলি ভাবিছিল এই লাগে বুলি ভাবা বস্তুটো আজি আলোচনা কৰ আৰু 50 কোটিতকৈ যিটো বেছি টকা পাব এই লাগা বস্তুখিনি কৰি লওক আৰু সেইটো সিদ্ধান্ত লৈ পেলাই কৰিলে জয় জয় মই মই স্বৰ্গ ৰাজ্য হ'ব আৰু যদি আপোনালোকে কম্বল লাগে মুচৰি আঁঠুৱা লাগে কৈ থাকে তেতিয়াতো শেষ চাইকেল দিব লাগে কাক বা ঠেলা গাড়ী দিব লাগে তাঁতশাল দিব লাগে ছাপ্লাইয়াৰ ঠিকাদাৰে পইচা খাব কিবা কিবি হ'ব কৰ্টত যাব কেছ দিব তাৰপিছত চৰকাৰে ক'ব কেছ চলি থকাৰ সময়ত এতিয়া তাক পইচা দিব পৰা নাযায় বৈগতো বুজি নাহিল নহবা বেটো গাঁও চানাঞ্চিয়ন এতিয়া মুখ্যমন্ত্ৰীক গালি দিলেতো নহব সেইটোৰ কাৰণ মুখ্যমন্ত্ৰীতো পইচা দিবহে এতিয়া গাঁওখিনি হিয়াৰিং লৈ আছে ইয়াত ইউ বি পিঅ'ৰ মানুহে ডি চি বিলাকৰ লগত লাগি আছে মই ভাবোঁ কম সময়ৰ ভিতৰতে এই গাঁওবিলাক ক্লিয়াৰ হৈ অহাৰ পিছত সমষ্টি বনাই পেলাই ইলেকশ্যন হ'ব আৰু সেই ইলেকশ্যন হ'ব পাৰিলে আৰু একো প্ৰব্লেম নাই সেটিং হৈ গ'ল আৰু পাৰ্মানেণ্টলি এতিয়া এই যে এতিয়া কিমান দিছিলে 15 কোটিমান টকা দিছিলে ইণ্টাৰিম কাউন্সিলৰ চাৰে তেৰ কোটি তেওঁলোকে ছেক্ৰেটাৰীটোৰ কাৰণে আচবাব কিছু কৰিলে চাৰে তেৰ কোটিতে এইবিলাক গঠন কৰিবলগীয়া অফিচিয়েল কামখিনি কৰিলে আৰু চাৰে তেৰ কোটিতে তেওঁলোকে প্ৰায় প্ৰত্যেকটা জিলাত এটা হলেও কিবা এটা আঁচনি তেওঁলোকে আৰম্ভ কৰিলে বহুত ভাল কথা এতিয়া নিজৰ মাজত বেয়া পাওয়া পাওয়া হব নালাগে কারণ অকল চাৰে তেৰ কোটি টকা কাউন্সিলটো নতুন হোৱা হিচাপে যাবতীয় কামখিনি কৰিবৰ কাৰণেহে এইখিনি পইচাটো দিয়া হৈছিল গতিকে সেই কামটো সোনকালে যদি হৈ যায় সব ঠিক ঠাক হৈ যাব সেইকাৰণে এতিয়া বড়ো মানুহে বেলেগক দখ দিয়া এইটোৰ পৰা আঁতৰিব লাগে আগতে আমি মেট্ৰিক ফেল হলেও অসমীয়া মানুহক গালি দিছিলো হয়নে নহয় অসমীয়াৰ ষড়যন্ত্ৰ বৰ বড়োবিলাক মেট্ৰিক পাছ হ'ব স্কুল কৰি নিদিয়ে মাষ্টৰ ঠিক নহয় মাষ্টৰটো কিন্তু নিজৰে হয় নহয় মই খালি স্কুলত নাযায় হলেও
অসমীয়া বিলাকে ষড়যন্ত্র কৰিছে ধান নহলিও অসমীয়া ষড়যন্ত্র রাস্তা নহলিও অসমীয়া ষড়যন্ত্র এতিয়া গটে বিভাগ পালে টকা পালে এতিয়া মেট্রিক লওয়া তো কাম দক দিলে এতিয়া বদলের এডুকেশন ডিপার্টমেন্ট অসম সরকারে হস্তক্ষেপ নকরে চিরাং জেলা অসমের ভিতর সবতকৈ পিছ পড়ি আছে এটা কা গালি দিবি আগত তো গালি দি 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 নিজৰ দপটো থাকি ৰাখিছিলে নিজে মদ মাংস খাই থাকিব লৰা ছোৱালী পঢ়িছিল নাই খবৰ নাই হয়নে নহয় স্কুল গৈছিল নাই লৰা ছোৱালী আৰু মেট্ৰিক পাই ফেল হলে কাৰবাৰ ছাত্ৰ এতিয়া কাম দিব বৰ কছাৰি কাউন্সিল পোৱাৰ পিছত কাক দপ দিব এক্সট্ৰা বেলেগ জাতিয়ে যিটো এক্সট্ৰা এক্স পইচা নাপায় এক্সট্ৰা কৈ 50 কোটিতকৈ বেছি প্ৰায় 100 কোটি টকা পাব এই 100 কোটি টকা পোৱাৰ পিছত জাতিটো যদি ধুনীয়া নহয় কাক দক দিব এতিয়া হয় না নহয় দক দিয়াৰ ৰাস্তাটো বন্ধ এতিয়া আমি বেলেগক দক দিব নোৱাৰে এতিয়া আমি কাম কৰিব লাগিব ডাজন বইব খামানি মমান এনকাই নাম লাগে খামানি মামা মানে কোন লাগে খানা আরে এত 50 বছৰ হ'ব আন্দোলন কৰাটো 50 বছৰত একো হোৱা নাই কিন্তু এতিয়া আমি 50 বছৰৰ ভিতৰত উদয়ন টেৰিটৰিয়েল কাউন্সিল পাইছো বৰ কছৰি ওয়েলফেয়াৰ অটোনমাস কাউন্সিল পাইছো এটা হিতু নকৰি হিতু যদি বাদ দি ফলে হদায় আমি আৰু কিবা কিবি পাব বুলি বিচাৰি থাকো ঘূৰি থাকো কেতিয়া হ'ব জাতিটোৰ কাম মই এতিয়া 2025 বড়ো সাহিত্য সভা কনফারেন্স মোৰ সমষ্টিত হৈছে 2025 মই সেইদিনাই এডভান্স রিসিপশন কমিটি নহয় ফুল প্লেজার প্রিপারেটরি কমিটি গঠন করে দিল ইতিয়ার কোনো পয়সা তুলি না তাহলে গতে আমার মোর সমস্যার এলাকা বিলা ইতিয়ার সবে 50 টাকা 100 টাকা 200 টাকা হিমতে নিজ নিজ গাঁও আরম্ভ করিলে মানে বছরত কিমান টাকা দিবই লাগিব যাহাতে এইখিনি পয়সা কনফারেন্স হবে কারণ একেবারে 1000 টাকা দিব লাগলে দিগদার হয় এটা যিমান মাস্টর আছে যি আছে ফিক্স হয়ে গেল 10,000 যদি দিব লাগে সি ইতিয়ার করে দি যাই থাকিব মানে 2025 লৈকে তো দিয়া জনের কষ্ট নাই অ্যাকাউন্ট অ্যাকাউন্ট সব খুলি দিল গোটে সব আর মই কৈছো যিমান ঠিকাদার আছে ময়ো কৈ দিম সব ঠিকাদার সব দি যাব লাগে বড় হাইতো ইতিয়ার করে ইতিয়ার করে দি নগলে কনফারেন্সের সময় কত প্রভাব পয়সা না পায় আর যি হয়েছে হয়েছে আমি নকরিবি আর কৈছো কনফারেন্স তো আমি করিব না লাগে এতে আটাইতকৈ ডাঙর কনফারেন্স করি মই কৈছো এক্সিবিশন হব লাগিব 10 দিন মই কৈছো বড় সাহিত্য সভা কবা কৰি থাক তাত মাইকৰ সাউণ্ড না যাব বাকিখিনি দুই তিনি স্টেজত বিভিন্ন ধৰণৰ সেমিনাৰ চলি থাকিব তাৰবা ইউথ বিলাকৰ চলি থাকিব তাৰবা এগ্ৰিকালচাৰৰ চলি থাকিব তাৰবা এণ্টাৰপ্ৰেনৰশ্বিপৰ যিকোনো এজেঞ্চিও তাতে এই কনফাৰেন্সৰ সময়ত বিভিন্ন ধৰণৰ প্ৰগ্ৰাম তাত কৰি থাকিব অকল সাহিত্য সভাত ভাত খাবৰ কাৰণে আমি কোটি টকা খৰচ নকৰোঁ এই একে ভাতটোকে খাই পালে বেলেগ বিষয়তো আমি সাহিত্য সভার যেসকল সদস্য নহয় এইটো বেলেগ মানে বিষয়ত আমি আলোচনা মানে লগাই দিই বিভিন্ন ধরনের গতিকে যেহেতু 2025 বড় সাহিত্য সভা হব এইটো সাহিত্যটো ডেলিগেটখিনি হয়ে থাকিব কিন্তু বাকি জায়গাতো বিভিন্ন ধরনের প্রোগ্রাম তা চলি থাকিব গতি তো দীঘলীয়া বক্তব্য মই রাখিব খোঁজা নাই মোৰ কথা সেইটোৱে যে এতিয়া সরকারের দায়িত্ব নহয় এটা আমার দায়িত্ব আহি পড়ি যে আমার কাম এতিয়া আমি কেনেকৈ কৰি লম। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।